আজি ৰাতিপুৱাতে ওলাই আহিছোঁ এয়া মাছৰ বজাৰলৈ বুলি। বিভিন্ন ধৰণৰ মাছ ওলাইছে, তাৰে ভিতৰত পচন্দ কৰিলোঁ এটা শ'ল মাছ, ডাঙৰ শ'ল এটা পালোঁ, বহুত দিনৰ মূৰত কিনিছোঁ। অভাৰব্ৰিজখন বনাই দিয়াৰ পিছৰ পৰা আমাৰ বজাৰ কৰিবলৈ অসুবিধা হ'ল, অকণমানি ফাঁক এটা আছে সেইফালেদি যাওঁ মাছৰ বজাৰ কৰিলোঁ। এতিয়া মাছ পাচলি কিবাকিবি কিনি আনিছোঁ আৰু এইফালেদি ৰেলৱে ট্ৰেকৰ ফালেদি এনেদৰে পুনৰ পাৰ হৈ পেলাই এতিয়া গৈ আছোঁ ঘৰলৈ। ঘৰলৈ মানে মাহঁতৰ ওচৰত যাম। আজি বহুত দিনৰ মূৰত শ'ল মাছ পালোঁ, গতিকে শ'ল মাছ লৈ আহিলোঁ আৰু এতিয়া ঘৰলৈ গৈ আছোঁ। ছট পূজাৰ আগে পিছে দুদিন ছুটি ল'লোঁ মাতৃ পিতৃ বন্দনা বুলি পেলাই। চৰকাৰে বন্ধ যিহেতু দিছিলোঁ, শনিবাৰে যিহেতু আমাৰ বন্ধ নাই গতিকে ছুটিটো নল'লোঁ বাৰু। শনিবাৰে মই স্কুল গ'লোঁগৈ আৰু এয়া মাহঁতৰ ঘৰত একেলগে এয়া ভাতসাজ খালোঁ। অকণমান মাক সহায় কৰি দি ভালো লাগে দিয়কচোন, যেনেকৈ হ'লেও মা পাপা অকলে থাকে গতিকে স্কুল থাকিলেতো এইখিনি কাম কৰা নহয়, আৰু বন্ধ দিন পালে এনেদৰে আহিবলৈ ভাল পাওঁ। কিন্তু দেওবাৰ এটা পালে তেনেকৈ অহা নহয়ে, নিজৰ ঘৰৰ কামখিনি কৰি থাকোঁতেই যায়। আৰু এয়া গধূলি সময়ত ওলাই আহিছিলোঁ, অকণমান SBI-ত কাম এটা আছিলে আৰু SBI এই মেইন ব্ৰাঞ্চৰ সন্মুখতে এখন ভোগদৈলৈকে এখন অভাৰব্ৰিজ বনাবলৈ লৈছে, যোৰহাটৰ মেইন টাউনৰ মাজেদি যিসকল গৈছে তেখেতসকলেতো দেখিছেই, আৰু যিসকলে নাই দেখা সেইফালে চাওক বৰুৱা চাৰিআলি, এইটো বৰুৱা চাৰিআলি ওচৰৰ পৰা ষ্টাৰ্ট কৰিছে আৰু এনেকৈ গৈ গৈ ওপৰেদি এনেকৈ যাবগৈ। এইটো হ'ল উন্নয়ন ছুপাৰ মাৰ্কেট উন্নয়ন ভৱনটো, আৰু এইফালে সেইখন হ'ল ফুডি ষ্টেবুল, আৰু তাৰ সন্মুখেদি এইখিনিলৈকে বনাইছে। আৰু এয়া পিছদিনা ৰাতিপুৱা চিপাহী খোলাৰ দৃশ্য। মা আৰু মই আহিছিলোঁ মামীহঁতৰ ঘৰলৈ আৰু মামীহঁতৰ ঘৰত এটা অনুষ্ঠান পাতিছিলে, তালৈকে আমাৰবোৰক নিমন্ত্ৰণ কৰিছিলে। মা আৰু মই আহিছিলোঁ আৰু ওচৰ পাঁজৰৰ বহুতখিনি মহিলা আহিছিলে। আচলতে ভিডিঅ' কৰিম বুলি ভবা নাছিলোঁ গতিকে অকণমানহে থুলমূলকৈ ৰাখিলোঁ। আমি ভালকৈ ভিডিঅ' কৰাই নহ'লে সকলো বহি খাই আছে আৰু এজনী হ'ল ভাইটি ছোৱালী, কথাকেইটা ইমান মৰম লগা হৈছে, শুনকচোন অকণমান। মামা মই কোন? এই নহয় মামা, কোন হয়? ভাল। তাৰ পৰা আহিলো মা আৰু মই, আৰু এয়া চাওকচোন ওচৰতে কুকুৰ এটা আছিলে, মানে কোনোবাই হয়তো পুহিবলৈ বুলি লৈছিলে, বেল্ট এটা লগাই থৈছে আৰু সেই কুকুৰটোক হয়তো এৰি দিলে আৰু সি আহি পেলাই আমাৰ ঘৰত সোমালেহি আৰু আমাৰটো একদম বুকি বুকি আৰু ওচৰলৈ আহিবলৈ নেদেখি, সোমাওঁতেতো সোমালে, এতিয়া যাব নোৱাৰা হ'ল। আৰু এবাৰ যিহেতু মালিকৰ লগ পাইছিলে গতিকে এয়া চাওক, সি মানে মানুহৰ ওচৰলৈ আহি পেলাই গাত বগাব খোজে, মৰম কৰিব খোজে, বেয়াও লাগে দিয়কচোন। এনেকৈ এৰি দিয়াৰ পিছত সি খাবলৈ বিচাৰি ফুৰিছে, মোৰ ছোৱালীয়ে খাবলৈ দিলে, পানী দিলে, খাবলৈ ভাত দিলে, আৰু সেইখিনি কৰাৰ কাৰণে সি মানে বাৰে বাৰে আহি থাকিবলৈ লৈছে, তেওঁ খেলি মেলি পঠিয়াই আকৌ পুতৰ আহি পেলাই সোমাই। আজি ছেকেণ্ড টাইম আহিছোঁ এয়া অ'এছিছলৈ আৰু লগত আজি আহিছে আছি আৰু লগতে নিচিও আহিছে। আমি কিবা এটা খাওঁ বুলি আহিলোঁ গধূলি সময়ত যিহেতু অকণমান ভাল লাগে। আৰু এয়া হ'ল বঙাল পুখুৰী তিনিআলি, এটা অনুষ্ঠানো হৈ আছে, সেইটো অকণমান চালোঁ ওপৰৰ পৰাই। আৰু তাতে খোৱা বোৱা কৰি আজি ৰাতিৰ সাঁজটো আমি তাতে খালোঁ। এয়া গুজৰাটৰ পৰা আহিছে, এয়া গুজৰাটৰ পৰা মিঠাই আহিছে, ই আছে ভিতৰত। আমাৰ ছাবস্ক্ৰাইবাৰ আৰু কাজিৰঙা ছাফাৰিজৰ টুৰিষ্টে এয়া মিঠাই লৈ আহিছে গুজৰাটৰ পৰা, আৰু এয়া হ'ল মিঠাই, বিভিন্ন ধৰণৰ মিঠাই সোমাই আছে ইয়াতে, গোটেইখিনি কাজুৰে মিঠাই। আৰু থেংক ইউ ছ' মাছ আপোনালোকে ইমানখিনি মৰম দিয়াৰ বাবে। টুৰিষ্টসকলক লগ কৰিবলৈ বা টুৰিষ্টখিনিক চাবৰ বাবে বিভিন্ন কামত তেওঁ প্ৰায় কাজিৰঙা গৈ থাকিবলগীয়া হয়, গতিকে কালিও নাছিলে আৰু আমি সেইকাৰণে হোটেলত খাবলৈ গ'লোঁ, ৰাতি তিনিওজনীয়ে তাতে খাই গৈ আহিলোঁ। আৰু এয়া নেক্সট ডে
প্ৰতাপৰ পৰা ঘূৰি আহি আছোঁ আৰু একদম ৰ'দটো খুব কাঢ়া হৈছে। আৰু এইফালে চাওকচোন, মোৰ দেখি পেলাই মনটো বহুত বেয়া লাগিলে, ইমান গছবোৰ কাটি দিছে। বৰ্তমান যোৰহাট আৰু তিতাবৰ সংযোগী নৱালী ৰাস্তাটো বহল কৰাৰ কাম চলি আছে, গতিকে ৰাস্তাৰ দাঁতিত পুৰণা যিমান গছ হৈ আছিলে, ডাঙৰ ডাঙৰ গছবোৰ চব কাটি দিছে। আৰু কাটি পেলাই গছবোৰ ট্ৰাকত বা সৰু সৰু এনেকুৱা গাড়ীত ভৰাই পেলাই লৈ গৈছে। আৰু পথাৰবোৰৰ ছাইডবোৰত এয়া চব মাটি পেলাই থৈছে আৰু এইবোৰ পূৰা ভৰ্তি কৰি আছে। মাটি দি পেলাই ফিল আপ কৰি তাত ওপৰত ৰাস্তাটো বহল কৰিবলৈ এনেকৈ হয়তো বনাবগৈ। সকলোৱে কয় বোলে কচু ওলাওঁতে খাবা আৰু সোমাওঁতে খাবা, আৰু এতিয়া কচুবোৰ নাইকিয়া হ'ব হ'ব আৰু, যিহেতু এতিয়া কাতি মাহ পালেহিয়ে। তাৰপৰা আজি এয়া গধূলি কচু অকণমান বহাবলৈ লৈছোঁ। এয়া মচুৰ দাইল, কচু, অকণমান তেজপাত, নিমখ, হালধি আৰু ডালচেনি এটুকুৰা দি পেলাই এয়া বইল কৰিছোঁ। লগত আলু দিম, আলুটো পাহৰিছিলোঁ, হে পিছে ভিডিঅ' কৰোঁতেহে মনত পৰিছে। এয়া আলু কাটি দি দিলোঁ আৰু লগতে এয়া আছিলে মাছৰ মাথা অকণমান। এই মাছৰ মাথাকণো ইয়াতে বইল কৰি দিম, মানে ফ্ৰাই কৰি থোৱা আছে আৰু এতিয়া ইয়াতে আকৌ এবাৰ ধুনীয়াকৈ বইল হৈ যাব, ধুনীয়া সিজি যাব আৰু তেতিয়া কচুখিনিৰ লগতে। এইখিনি বইল কৰা হৈ গ'ল আৰু এইফালে কেৰাহীত মই ইয়াৰ তেলতে পিঁয়াজ দিছোঁ। প্ৰথমতে পাঁচফোৰণ আৰু শুকান জলকীয়া দিলোঁ, তাৰপিছতে পিঁয়াজ দিলোঁ, আদা, নহৰু আৰু কেঁচা জলকীয়া বা খুন্দি পেলাই দিলোঁ। আৰু লগতে দিছোঁ ধনিয়া গুড়ি, জিৰা গুড়ি আৰু সামান্য মিট মছলা গোন্ধটো ভাল হ'বৰ বাবে। এইখিনি ভালদৰে ভাজি লওঁ। এতিয়া সামান্য পানী দি ভাজিছোঁ, পানীটো দিলে মছলাটো ধুনীয়াকৈ মিক্স হৈ যায়, ভাল লাগে। তেতিয়া গুড়ি মছলা যিহেতু দিছোঁ মই, আজি পিচি লোৱা মছলাত এনেকৈ পানী নিদিলেও হয়, অলৰেডি পিচিতে পানীটো থাকি এয়া চাওঁ গলি আহিলে, পানীটো পোৱাৰ লগে লগে গলি আহিলে। মছলাখিনি অলপ ভালদৰে ভাজি লোৱাৰ পিছতে ইয়াতে মই দি দিম কচুখিনি, বইল কৰি লোৱা কচু, আলু, মাছকণ আৰু মাছৰ মাথাটো আৰু মচুৰ দাইল কেইটামান। মই মচুৰ দাইল ব্যৱহাৰ কৰিছোঁ, আপোনালোকে ইচ্ছা কৰিলে ৰহৰ দাইলো দিব পাৰে, ৰহৰ দাইল দিলেও খাবলৈ ভাল হয়। আৰু এয়া চাওক, এইদৰে অকণমান উতলোৱাৰ পিছত একদম হোৱাৰ আগে আগে অকণমান ইলাচি খুন্দি দি দিম, খাবলৈ বহুত ধুনীয়া হয়। আমাৰ যিহেতু দিনত সময় নাই গতিকে ৰাতিয়ে বনাইছোঁ, ৰাতি সাধাৰণতে আমি মাছটো খুবই কম খাওঁ, কিন্তু উপায় নাইকিয়া হৈছে দিনত। এতিয়া যিহেতু 9টা বজাৰ পৰা সময় হ'ল, আহি পাওঁতে পাওঁতে ঘৰ আহি পাওঁতে 3টা চাৰে 3টা হৈ যায়, তাৰপিছত আৰু ভাত বনাই খাবলৈ সময় নহয়। আৰু ৰাতিপুৱা বনাই থৈ গ'লেও সেইবোৰ বহুত চেঁচা হৈ যায়, খাই ভাল নালাগে। গতিকে এনেদৰে বনাইছোঁ এতিয়া ৰাতিৰ সাজৰ বাবে।